এই বাদাম খোৱা বাদাম কেঁচা বাদাম ভজা বাদাম খাই দিলে হব তোমাৰ মগজ বেছি। তোমাৰ ঘৰত লৈ আহিছো নন্দৰ কবিৰাজি চাই লব সোজা যদি গ্ৰহ গতি। আছে নেকি ভঙা চিঙা পেটিকোট ব্লাউজ খাৰী, আছে যদি থৈ দিয়া ঘৰত তোমাৰ চব খৰা চুলি। আমাক দি বাদাম ভাত বাদাম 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 খাই লোৱা, খাই ল'লে হব তোমাৰ মগজ বেছি। হাতের বালা থাকে যদি সিটি গলে চান দিয়ে যাবেন, তাতে সমান সমান।